Namaskar, time to Swagotom, Emuhutot Loiswanata Hobor, Baksar, Halberit, Utop Toporistiti, Dui Huramoto, Jubokor, Aru Jubokor, Atmir Otopali, at a pod to Kotonar Pasote, Egotona Hongorito Jose, Baksar Halberit, Potote Hot Panico Hua, Garik, Econ Scuti, Kundamare, Artar Pasote, Huramoto, Dui Jubokor, Otopali, Huramoto, Dui Zubok Aru, Atmioi, Akromon Kore. Baksar Halberit Mayongprat Hongrito Jose, Hoyongkor, Potu Hodona, Pani Kohua, Bahonot, Prosondo, Kunda, Scuti Aruki, Scuti Aruki, Kundamare, Pani Kohua, Bahonot, Huramoto, Jubokor, Akioi, Hani Surmar Korile, Garir Aina, Huramoto, Du Jubok, Aruatnior, Sorum Udhondal, Baksar Halberit Jaklu, Toko President Risti Jose, Hangbadik Arukiku, Akromon, Huramoto, Jubokor. দুর্ঘটনা সংঘটিত হোৱাৰ পাছতে পুৰামত্ত যুৱকৰ অটপালি দুর্ঘটনা সংঘটিত কৰা পুৰামত্ত যুৱক দুজনৰ ঘৰ হালবাৰী বাৰেঙা বাৰি বুলি জানিব পৰা গৈছে সাংবাদিক আৰু আৰক্ষীক আক্ৰমণ কৰিছে এখন পানী কহিয়া বাহন আৰু পানী কহিয়া বাহনখনত দুই পুৰামত্ত যুৱকে স্কুটি লৈ আহি ফুলা মাৰি দিয়ে তাৰ পাছতে এই পথ দুর্ঘটনাৰ পাছতে দুই পুৰামত্ত যুৱকৰ অটপালি আক্ৰমণ কৰে পানী কহিয়া গাড়ীখনৰ পানী কহিয়া বাহনখনৰ চালকক আৰু ঘটনাস্থলীত লগে লগে উপস্থিত হয় আৰক্ষী আৰু বহু লোক তাৰ পাছতে পৰিস্থিতি অধিক উত্তপ্ত হৈ পৰে আৰক্ষী আৰু সাংবাদিকক আক্ৰমণ কৰিবলৈ সুচালয় পুৰামত্ত দুই যুৱকৰ লগতে দুই যুৱকৰ আত্মীয় এনেদৰে এতিয়া উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় বাক বিতণ্ডা লিপ্ত হয় পুৰামত্ত দুই চালক আত্মীয় আৰু পানী কহিয়া বাহনখনৰ চালকৰ মাজত বাক বিতণ্ডাৰ সৃষ্টি হয় আৰক্ষী আহে সাংবাদিক আহে পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ ঘটনাস্থলীত আৰক্ষী যেতিয়া উপস্থিত হয় আৰু সংবাদ যুগুত কৰিবলৈ ঘটনাস্থলীত সংবাদকৰ্মী উপস্থিত হয় তাৰ পাছতে পুৰামত্ত যুৱক দুজন আৰু যুৱকৰ আত্মীয় আৰক্ষী আৰু সাংবাদিককো আক্ৰমণ কৰিবলৈ সুচা মাৰে ঘটনাস্থলীত তাক লৈ এটা উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে বাক্সাৰ হালবাৰীত এই ঘটনা সংঘটিত হৈছে এটা পথ দুৰ্ঘটনাৰ পাছতে এই ঘটনা সংঘটিত হৈছে পথ দুৰ্ঘটনা সংঘটিত কৰিছিল দুই স্কুটি আৰোহীয়ে পুৰামত্ত অৱস্থাত থকা দুই স্কুটি আৰোহীয়ে এখন পানীৰ কহিয়া বাহনত মাৰিছিল খুন্দা আৰু তাৰ পাছতে এনে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় দুই পক্ষৰ মাজত বাক বিতণ্ডাৰ সৃষ্টি হয় পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে বিভিন্ন লোক প্ৰত্যক্ষদৰ্শী সেইখনত উপস্থিত হয় প্ৰত্যক্ষদৰ্শীৰ লগতে আৰক্ষীক খবৰ দিয়া হয় আৰক্ষীক খবৰ দিয়াৰ পাছত ঘটনাস্থলীত আৰক্ষী উপস্থিত হয় সাংবাদিকো উপস্থিত হয় এই পুৰামত্ত দুই যুৱকে ঘটনা সংঘটিত কৰাৰ পাছতে পানী কহিয়া বাহনখনৰ চালকক আক্ৰমণ কৰে গাড়ীৰ বাহনখনৰ যি আইনা সেই আইনাকো ভাঙি পেলায় দুই যুৱকে অটপালি কৰে আৰু দুই যুৱকক সমৰ্থন কৰে এই অটপালিৰ উদ্ভণ্ডালি কৰিবলৈ সমৰ্থন কৰে দুই পুৰামত্ত যুৱকৰ আত্মীয় বাক বিতণ্ডাৰ সৃষ্টি হৈছে ঘটনাস্থলীত এনেদৰে আৰক্ষী আৰু সাংবাদিককো চোঁচা মাৰি চোঁচা লৈছে আক্ৰমণ কৰিবৰ বাবে আৰু যিখন পানী কঢ়িওৱা বাহনৰ চালক সেই চালকজনকো আক্ৰমণ কৰিছে এই দুই পুৰামত্ত যুৱকে আৰু দুই পুৰামত্ত যুৱকৰ এই কাৰ্যটো কিন্তু কোনো ধৰণৰ বাধা দিয়া নাই আত্মীয়ে বৰঞ্চ সমৰ্থন জনাইছে তাক লৈ এতিয়া উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ ইতিমধ্যে ঘটনাস্থলীত উপস্থিত হৈছে আৰক্ষী আৰু এনেদৰে এতিয়া বাক বিতণ্ডাত লিপ্ত হোৱা দেখিবলৈ পোৱা গৈছে বাক্সাৰ হালবাৰীত যাক লৈ এতিয়া উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে মই পইচা ঠেলা মই বনাম কোনো আপনি আইসি হয় আপনি আইসি হলিও দেশি ইসপি আহ এ বলিয়াক লৈ বল এই মানে বুঝাব